বিভীষিকাৰ পিছত যিসকল বন্যাৰ্থ লোক আছে তেওঁলোকৰ দুখ আৰু দুৰ্দশাৰ অন্ত পৰা নাই। বানে লখিমপুৰত সংহাৰী ৰূপ ধাৰণ কৰা দুটা সপ্তাহ পাৰ হৈ গ'ল যদিও যিসকল বন্যাৰ্থ লোক আছে তেওঁলোকে দুটা সপ্তাহৰ পিছত তেওঁলোকে কোনোবাই ঘৰলৈ উভতি যোৱাৰ কাৰণে চেষ্টা কৰিছে, আন কোনোৱে আকৌ আশ্ৰয় শিবিৰতে আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। যিসকল বন্যাৰ্থ ঘৰলৈ উভতি গৈছে তেওঁলোকৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। খাদ্য আৰু বিশুদ্ধ খোৱা পানীৰ তীব্ৰ সংকটত ভুগিছে তেওঁলোকে। এই মুহূৰ্তত মই লখিমপুৰৰ দৌলহাটৰ যি দৌলহাট তিনিআলিৰ কাষত উপস্থিত আছোঁ আৰু এই লোকসকলে দেখিবলৈ পাইছে এনেধৰণে যি মাটিত যি তেওঁলোকৰ বালিচ তেওঁলোকৰ চোতালত এক প্ৰকাৰ বালিচৰ সৃষ্টি কৰিছে, তাত তেওঁলোকে এনেধৰণে মাটিত কুঁৱা খান্দি বালিত কুঁৱা খান্দি তেওঁলোকে গাঁত খান্দি তেওঁলোকে এনেধৰণে যি খোৱা পানী সংগ্ৰহ কৰিবলগীয়া হয়। মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাইছে পোনপটীয়াকৈ এনেধৰণে কেৱল এয়া মাত্ৰ এখন ঘৰহে দেখুৱাই আছোঁ আৰু অঞ্চলটোৰ বহু এনেধৰণৰ অসংখ্য লোক আছে যিসকলে নেকি এনেধৰণে বালিত কুঁৱা খান্দি বা গাঁত খান্দি তেওঁলোকে এনেধৰণে ইয়াৰ পৰা পানী সংগ্ৰহ কৰিবলগীয়া হয়। মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে যদি সিফালে এটা দৃশ্য দেখুৱায়, এইফালে শিঙৰা নৈখনে সুতি সলোৱাৰ পিছত এই লোকসকলৰ ঘৰৰ পিছফালেদি বা এই লোকসকলৰ ঘৰৰ চোতালেদি এনেধৰণে শিঙৰা নৈ সুতি সলাই এক সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি কৰিছে। দুটা সপ্তাহ হৈছে, দুটা সপ্তাহ পিছত দেখিবলৈ পাইছে এনেধৰণৰ যিসকল বন্যাৰ্থ লোক আছে তেওঁলোকৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি এতিয়াও আছে। তেওঁলোকৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ দুটা সপ্তাহে অঞ্চলটোত বানে যি ধৰণৰ সংহাৰী ৰূপ ধাৰণ কৰিছে, তেওঁলোকৰ ঘৰ দুৱাৰ মাটি ভেটি কৃষি পথাৰ যিসমূহ তেওঁলোকৰ প্ৰয়োজনীয় সা সামগ্ৰী আছিলে সকলো ঢাকি মুখি লৈ গ'ল। লৈ যোৱাৰ পিছত দুটা সপ্তাহ পিছত যিসকল লোক ঘৰলৈ উভতি গৈছে বা উভতি যোৱাৰ চেষ্টা কৰিছে তেওঁলোকৰ মাজত এতিয়া এক আতংকই দেখা দিছে, নতুন আতংকই দেখা দিছে। আৰু মই পুনৰ দেখুৱাইছোঁ এনেধৰণে তেওঁলোকে বালিৰ মাজত গাঁত খান্দি তেওঁলোকে পানী সংগ্ৰহ কৰিবলগীয়া হৈছে। মই আছাম টক্সৰ দৰ্শকসকলক দেখুৱাইছোঁ লখিমপুৰৰ দৌলহাটত এনেধৰণৰ দৃশ্য দেখিবলৈ পাইছে আৰু মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম, এই লোকসকলৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। বাইদেউ, মই আপোনাৰ ওচৰত আহিছোঁ। আপোনালোকৰ প্ৰায় দুটা সপ্তাহ হৈ গ'ল এতিয়া দেখিছোঁ আপোনালোকৰ মাজত খোৱা পানীৰ কাৰণে সাংঘাতিক অভাৱ দেখিছোঁ। আপোনালোকে পানী এনেকৈ খোৱাৰ পানীৰ পৰা ধৰি গা ধোৱা বাচন ধোৱা পৰা ধৰি একো পানীয়েই মানে নাই। সেই গোটেইখিনি পানী মানে আমি এতিয়া কি কৰোঁ, 3-4 কিলোমিটাৰ আঁতৰৰ পৰা পানী ব্যৱস্থা কৰোঁ কিন্তু কিমান সদায় আনিম, প্ৰতিটো ক্ষেত্ৰতে সেইবোৰ পানী অনা সম্ভৱ নহয়। গতিকে আমাৰ এতিয়া পানীটো যেতিয়া আজি অলপ শুকাই গৈছে, শুকাই যোৱাৰ কাৰণে আমি এয়া এনেকৈয়ে গাঁত খান্দি পানী মানে হেৰি কৰিছোঁ, ব্যৱহাৰ কৰিবলৈ পানী উঠাই আছোঁ। আপোনালোকক ইয়াতে যিখিনি বিশুদ্ধ খোৱা পানী লাগে চৰকাৰে বা জিলা প্ৰশাসনে যোগান ধৰা নাই নেকি? যোগান মানে প্ৰথম এদিন দুদিন ধৰিছিলে আৰু তাৰপিছৰ পৰা আমি পানী অকণো পোৱা নাই ব্যৱস্থা। পানী মানে আমাক বহুত প্ৰয়োজন হৈছে, বিশেষকৈ আমাক খোৱা পানীখিনি লাগিছিলে। এতিয়াতো আমি এনেকুৱা খোৱা পানী ব্যৱহাৰ কৰা মাত্ৰক আমাৰতো বেমাৰ আজাৰ বিয়পি পৰিব গোটেই আমাৰ এই পানী অঞ্চলটোতে, কিন্তু গোটেই মানুহখিনি এনেকুৱা অৱস্থা হাহাকাৰ হৈছে খোৱা পানীৰ কাৰণে, মানে এনেকৈ চবেই গাঁত খান্দি পানী তুলি ল'বলগীয়া হৈছে। নিশ্চয়কৈ এই লোকসকলৰ কাৰণে যদি তেওঁলোকৰ কাৰণে যি চাউল দালি আদি দিয়াৰ সমান্তৰালভাৱে কিন্তু খোৱা পানীৰো তেওঁলোকৰ অত্যন্ত প্ৰয়োজন খোৱা পানীৰো, কিন্তু এই লোকসকলে এনেধৰণে যি বালিত তেওঁলোকে গাঁত খান্দি পেলাই তেওঁলোকে যি পানী সংগ্ৰহ কৰিছে সেয়া কিন্তু মুঠেই যি বিশুদ্ধ নহয় বা তেওঁলোকৰ কাৰণে স্বাস্থ্যৰ কাৰণে মুঠেই উপযোগী নহয়। কিন্তু উপায়বিহীন হৈ এইসকল বানাক্ৰান্ত লোকে তেওঁলোকে এনেধৰণে পানী সংগ্ৰহ কৰিবলগীয়া হৈছে। মই আপোনাৰ ওচৰত আহিছোঁ, আপোনালোকে দেখিছোঁ এনেকৈয়ে পানী খাইছে, আপোনালোকৰ বেমাৰ আজাৰো হৈ আছে, আপোনালোকৰ ইয়াত ডক্টৰ বা সেইবিলাক টীম আহিছে নাই? নাই হয় দিয়া নাই, একো দিয়া নাই আমাৰ সুবিধা। এতিয়া আপোনালোকে কি খাইছে, কেনেকৈ আছে? এতিয়া ঘৰে ঘৰে কেইটামান কোনোবা বনাই আনিছে, এইবোৰ খাইছোঁ। নিশ্চয়কৈ ক'ব লাগিব এইসকল যিসকল বন্যাৰ্থ লোক, এই লোকসকলৰ দুখ আৰু দুৰ্দশাৰ অন্ত পৰা নাই। দুটা সপ্তাহ হৈ গ'ল, দুটা সপ্তাহৰ পিছতো লখিমপুৰৰ যি বন্যাৰ্থ লোক তেওঁলোকৰ মাজত এনেধৰণৰ দুখ আৰু দুৰ্দশা দেখিবলৈ পোৱা গৈছে। চৰকাৰ জিলা প্ৰশাসনে ক'ৰবাত চাউল চিৰা মুড়ি দাইল আদি যোগান ধৰিছে যদিও এই লোকসকলৰ কাৰণে খোৱা পানীয়ে কিন্তু তেওঁলোকক খোৱা পানীৰ তীব্ৰ সংকটত ভুগিছে। আৰু মই এই মুহূৰ্তত যি লখিমপুৰৰ দৌলহাটৰ পৰা দেখুৱালোঁ আৰু দৌলহাটৰ এই সামগ্ৰিক দৃশ্য দেখুৱালোঁ, এই দৃশ্য দেখাৰ পিছত জিলা প্ৰশাসন বা চৰকাৰ বিভাগীয় কৰ্তৃপক্ষই এইসকল লোকক একেবাৰে নোৱাৰিলেও খোৱা বিশুদ্ধ খোৱা পানী হ'লেও
সামান্য পৰিমাণ হ'লেও যিখিনি প্ৰয়োজন বিশুদ্ধ খোৱা পানী এই লোকসকলক যোগান ধৰক। অন্যথা এই লোকসকলে কিন্তু এই লোকসকলৰ আন এক সমস্যা দেখা দিব, কাৰণ এইসমূহ পানী খোৱাৰ পিছত তেওঁলোকৰ মাজত এক নতুন বেমাৰৰ প্ৰাদুৰ্ভাৱ হ'ব পাৰে বা নানান ধৰণৰ বেমাৰ আজাৰ সৃষ্টি হ'ব পাৰে। কাৰণ এই লোকসকলৰ মাজত বানপানী শুকোৱাৰ পিছত তেওঁলোকৰ মাজত নানান ধৰণৰ বেমাৰ আজাৰৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত দলুহাটৰ পৰা দৃশ্য দেখুৱালোঁ। এই দৃশ্য দেখাৰ পিছত এই লোকসকলৰ কাৰণে চৰকাৰ বা জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়াকে লক্ষণীয় হ'ব। এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কিছু সময়ৰ পাছতে লখিমপুৰলৈ যাব মুখ্যমন্ত্ৰীগৰাকী আৰু বান পৰিস্থিতিৰ বুজ ল'ব। আৰু আছে খবৰ।